Namaskar. Welcome to Chef Baby's Kitchen. Today I am going to make masala mas. Today I am masala di mas khai khub bhal lage. Apna loke ebar banai sabo aru kenaka lagile amak janabo. Jodi amar video to sai bhal lage tene hole like koribo, share koribo aru comment koribo aru amar channel to subscribe nishchoy koribo aru kakhon thoka bell icon to dabai dibo jetia ami notun recipe upload korile apnaloke gom pai thakibo. Ahoksun banu arambh koru. আজি বনাবলৈ লোৱা মাছৰ জোলখিনি খাবলৈ খুব ভাল হয় ফটোকেইখন দেখি আপোনালোকে হয়তো ধৰিব পাৰিছে কেনেকৈ বনালো দেখুৱাও আহক ইয়াৰ বাবে মই 3 পিস ৰৌ মাছ লৈছো 1 ইঞ্চিমান দীঘল টুকুৰা আদা লৈছো 3-4 ফুটা নহৰু লৈছো এটা মিডিয়াম সাইজৰ পিয়াজ লৈছো দুটা বিলাহী লৈছো আধা টিস্পুন গৰম মছলা লৈছো দুটা কেঁচা জলকীয়া লৈছো আপুনি যদি জলা খাই বেছি ভাল পায় আৰু দুটামান দি দিব এমুঠিমান কেঁচা ধনিয়া লৈছো হোৱাদ অনুসৰি নিমখ লৈছো আৰু আধা টিস্পুন হালধি লৈছো লাগিব 4 পৰা 5 টেবুলস্পুন মিঠা তেল প্ৰথমতে মই মাছ কেই পিস নিমখ আৰু হালধি দি আধা ঘণ্টা মেৰিনেট কৰি ৰাখিছো তেনেকুৱাতে মই আদা নহৰু পিয়াজ বিলাহী এই সকলোখিনি পেষ্ট বনাই থৈছো বেলেগে বেলেগে জলকিয়া কেটা মই দিঘল দিঘল কৈ মাজতে কাটি লৈছো ধনিয়া খিনিও মই মিহি মিহি কৈ কাটি লৈছো প্ৰথমতে মই গৰম তেলত মাছখিনি হাফ ফ্রাই কৰি লৈছো মাছখিনি দুই ফালৰ পৰা উলট পালট কৰি হিজাব আপুনি যদি জুলত দিবলৈ মাছ অলপ বেছি কৈ ফ্রাই কৰি খায় তেনেহলে বেছি কৈ ফ্রাই কৰিব এখিনি আমাৰ মাছ ফ্রাই কৰি হৈ গল আমি বেলেক কৈ উঠাই ৰাখি থৈ দিম এতিয়া মাছ ফ্রাই কৰি ৰৈ যোৱা তেলৰ পৰা 3 টেবুলস্পুন তেল আপুনি কেৰাহীখনত ৰাখি থব এতিয়া এই তেলখিনিত মই ৰুকি লোৱা আদা নহৰু আৰু পিয়াজৰ পেষ্টখিনি যোগ কৰি দিছো এই মাছৰ জোলখিনি আকৌ অলপমান হৰহ তেলত বনালে খাবলৈ বেছি ভাল লাগে এখিনি আপুনি মিডিয়াম ফ্লেমত এতিয়া আদাৰ কেঁচা গুণটো যোৱালৈকে ভাজি থাকিব লাগিব মানে প্ৰায় 5 মিনিটমান আপুনি ভাজিব লাগিব এয়া দেখিছেনে 5 মিনিটমান ভজা হৈ গৈছে এনেকুৱাতে আমি বিলাহী পেষ্টখিনি ইয়াত যোগ কৰি দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু হালধিখিনিও মই ইয়াত যোগ কৰি দিছোঁ কেঁচা জলকীয়াখিনিও মই ইয়াত যোগ কৰি দিছোঁ যদি আপুনি জলা খাই ভাল পায় তেনেহলে ভালকৈ সৰহকৈ এখিনি জলকীয়া ইয়াত যোগ কৰি দিব এই মাছৰ জোলখিনি আচলতে জলা হলে বেছি ভাল লাগে খায় এইখিনিও আপুনি গোটেই মছলাখিনিৰ পৰা তেল ওলাই যোৱালৈকে ভাজি থাকিব লাগিব আপুনি মিডিয়াম ফ্লেমতে ভাজি থাকিব জুই ফ্লেমটো হাই নকৰিব গৰম মছলাখিনিও ইয়াত যোগ কৰি দিব এইখিনি দেখিছেনে মছলাখিনি প্ৰায় ভজা হৈ গৈছে মছলাখিনি এতিয়া তেল এৰিবলৈ ধৰিছে এই মছলাখিনি আচলতে মিডিয়াম ফ্লেমত একেবাৰে গলাই পেলাবগৈ লাগে জুই ফ্লেমটো হাই নকৰিব তেতিয়া মছলাখিনি জ্বলি যাব মই পানী এক গিলাচ এতিয়া যোগ কৰি দিছোঁ পানী যোগ কৰাৰ পিছত আপুনি জুই ফ্লেমটো হাই কৰি দিব আৰু ভালদৰে উতল আহিবলৈ দিব যেতিয়া ভালদৰে উতল আহিব তেতিয়া মই ইয়াত মাছ কেপিচ যোগ কৰি দিছোঁ মাছ যোগ কৰাৰ পিছত জুই ফ্লেমটো আকৌ মিডিয়াম কৰি দিছোঁ ইয়াৰ পিছত আপুনি এইখিনি মিডিয়াম ফ্লেমত 10 মিনিটমান সিজি থাকিবলৈ দিব 10 মিনিটমান সিজা হৈ গৈছে এতিয়া মই ইয়াত কাটি থোৱা ধনিয়া পাতখিনি যোগ কৰি দিছোঁ ধনিয়া পাত যোগ কৰাৰ পিছত আপুনি 2 মিনিট আৰু মাছখিনি সিজিবলৈ দিব এইখিনি আমাৰ মাছৰ জোল তৈয়াৰ হৈ গ'ল এতিয়া গেছ ষ্টোভটো বন্ধ কৰি দিওঁ এই মাছৰ জোলখিনি আপুনি দেখিয়ে হয়তো ধৰিব পাৰিছে যে খাবলৈ কিমান টেষ্টি হৈছে এইখিনি আপুনি এতিয়া গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰক যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব লগতে বেল আইকনটোও দবাই দিব তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই